অবশেষত আমাৰ আকৌ মনোজ ভাই ইউটিউব চেনেলটো 1,00,000 সাবস্ক্রাইবার সম্পূর্ণ হবলৈ সক্ষম হল, হেয়া কেবল আপোনালোকৰ বাবে। এতিয়া 1,00,000 সম্পূর্ণ হল যিহেতু কিবা এটা সেলিব্রেট নকৰাকে জানো থাকিব পাৰি, সেইবাবে আজি বৰ্মন আছে, লামা আছে, যদুমণি আছে, বিশাল আছে, আমি সকলোৱে আজি খুব ধুনীয়া এডোখৰ জেগালে গৈ আছো বেটেৰী ৰিক্সা লগত লৈ। চলো বঢ়িয়া বঢ়িয়া বঢ়িয়া, আজি তামাম ফালিম, আজি পুৰা ধামাকা হ'ব, আজি ধামাকা। কেক এটা অৰ্ডাৰ কৰিছো, কেকটো অলপ লৈ আহোগে আকৌ। চিন্তা তা চিতা চিতা চিন্তা তা তা চিন্তা তা, কেকটো মেইন, কেকটো মেইন হ'ল নাই অ' মালিক, সোনকালে দিয়ক, সোনকালে দিয়ক, সোনকালে দিয়ক, 1,00,000 পৰিয়াল ৰৈ আছে আমাৰ বাবে। হ্যাঁ, কেক চেক লে লিয়া, অভি কেক কো হাম লোক আরামসে বেটেরি রিক্সা কা আন্ডার রাখ দিয়া, যাতে অকন মানুষ সেদেলি বেদেলি নহয়। হ্যাঁ, কেক চেক লওয়া হয়ে গল, আর আমি এতিয়া একদম অল্প ভিতরলে যাম, মানে রিক্সা কন অল্প পাহাড় পাহাড় বলে পথারের মাজত লই যাম, চাও কিমান দূর যাব পারো। লেপ লেপ লেপ, গেলামাল দোকানত বস্তু দুটামান লবলগীয়া আছিলে, লৈ লওঁ। বেলেগ দিনাখনৰ দৰে আজি আমি কোনো ধৰণৰ গাহৰি নাখাওঁ, কোনো ধৰণৰ মুৰ্গী নাখাওঁ, কোনো ধৰণৰ হাঁহ নাখাওঁ, আজি অকণমান বেলেগ ধৰণৰ হ'ব, সেইকাৰণে চাই থাকক ভালকে। পোন প্ৰথমবাৰৰ বাবে বেটেৰী ৰিক্সাত উঠি 100K ছাবস্ক্রাইবাৰৰ চেলিব্ৰেট কৰিব লাগিব আছো, পাল্টি যাব নেকি, সোমাই যাব লাগে ভিতৰত। বেটেৰী ৰিক্সা পাল্টি যাব, কোনো কোনো ভৰসা নাই। আই আস্তে আস্তে আম গির জায়গা, এনে ধরনের ভাঙা ফুটা রাস্তারে প্রায় 4-5 মান গাঁও আমি পার হয়ে যাব লাগিব, তার পাছত হয়তো আমি আমার মন পছন্দর জায়গা দুখর বিচারি পাম। থরা সা বেটেরি রিক্সা ইফাল ইফাল হ জায়গা তো দেখিয়ে নিচে মে দেখিয়ে, ও মা মোর 170 চেনেলজোর বই যাব ওলাইছিলে, এবেলে এবেলে লেপ লেপ লেপ, রাইট রাইট রাইট, এ ড্রাইভারে পাহাড় রাস্তায় না জানা হয়ে গেছে, ইয়া অদ্ভুত কালভার হে বে, ইয়ে আহা যাওয়া করবলে থরাসাহে রাস্তা। ও স্যার, এই হ্যালো, এ বড়িয়া বড়িয়া, আপনাদেরকে হয়তো ভাবিব পারে যে ইহতে কলয় গৈ আছে, আজি আমি গৈ আছো একদম পথারর মাজত, এখন নই আছে, হে নইখনর মাজত আমি 100K সাবস্ক্রাইবারর সেলিব্রেট করি। ওয়াও, এই আকো মনোজ ভাই ইউটিউব চ্যানেলটো যদি আপোনালোকে সাবস্ক্রাইব কৰি থৈছে তেনেহলে ইয়াত আপোনালোকে প্ৰায় ভাগ প্ৰাকৃতিক পৰিবেশ, হেউজিয়া এইবোৰে দেখা পাব বেছি ভাগ, মানে ৰাস্তাটো অলপ খেলিমেলি হৈ গৈছে, সিধাকে লৈ গৈছিলে আমাৰ ৰিক্সাওয়ালা ড্ৰাইভাৰে, এতিয়া আমি এই ৰাস্তাটোৰ পৰা সোমাম বুলি ভাবিছোঁ, চাই লওঁ কি হয়। কি আছে ইফালে, ভাল জেগা বঢ়িয়া জেগাও আছে, ইফালে বেয়া আছে, ইফালে বেয়া আছে, ইমান ভাল ৰাস্তা ভাল আছে, তেনেহলে আমি এতিয়া এইফালে গমন কৰিম। আমি এতিয়া বৰ্তমান যিখন গাঁও পাৰ হৈ গৈ আছোঁ, গাঁওখনৰ নাম বিশেষকৈ হাতীজান, আৰু প্ৰায়ভাগ বড়ো সম্প্ৰদায়ৰ লোকে এই গাঁওখনত বসবাস কৰে। ও হো, আগতে ইয়াত আজিৰ পৰা 6 বছৰমান আগত 1 ঘৰো মানুহ নাছিল, এতিয়াচোন ইয়াত গাঁও বহি গ'ল, আজি আহিহে গম পাইছো দেই, ধন্যবাদ 100K সাবস্ক্রাইবাৰ। কিবা এটা মজা লাগিছে দেই আজি, এ মোৰ ৰিক্সাত উঠি উঠি একদম ভাগৰ লাগি গৈছে, মই এতিয়া অলপ দৌৰিয়ে যাম, ঐ আহি যা আহি যা, ঐ মই দৌৰি যাম, তহঁতে জলদি আহি যা। ৰিক্সাখনত হেনো বেটেৰী কম হৈ আছে, লাহে লাহে যাম বুলি কৈছে, সেইকাৰণে ঠিকে আছে দে, অলপ উঠি উঠি আমনি লাগি গৈছে, সেইকাৰণে অলপ খোজে কাঢ়ি দিছো আৰু। ইয়েহে আমাৰ লামা, ই মজা ডান্স কৰে দে, আজি মই ডান্স দিবই লাগিব। আপোনালোকৰ ফালে ধান দাই শেষ হ'লনে বাৰু, আমাৰ ইয়াতো প্ৰায় শেষ হৈছে আৰু। আমি এতিয়া প্ৰায় ঘৰৰ পৰা 7 কিলোমিটাৰমান আহি পালোঁ আৰু, আৰু কিমান দূৰ যাও ক'ব নোৱাৰোঁ, গৈ পাইহে গম পাম, আজিও হেনো যদুমণি আমাক ভাল জেগা এডোখৰলৈ লৈ যাব, চাওচোন বাৰু কিমান ভাল জেগালৈ লৈ যায়। যদুমণি আজি ৰিক্সা চলোৱাত ব্যস্ত, ভিতৰি ভিতৰি বহুত মজা পাইছে এই চলাব পাই। এই পৰি থকা ধানবোৰ কাটিলে বাৰু আপোনালোকৰ কঁকাল বিষ হয়নে জনাওকচোন বাৰু, অ' শুন শুন, কল লগাইছ ন, কল যে লগাইছা তুমিহে জানা আৰু দেই, ইমান মুখুৰা মুখুৰা ৰাস্তা পাৰ হৈ আহিলোঁ, পকা ৰাস্তা ওলাই গ'ল,
মজা মজা ইয়া জয় স্পিড চলা কেইসা লাগা মেৰা মজা কত যাম যাম কোনো মানে পাট্টা নোহোৱা হৈছে আৰু এই জৰুমণিয়ে কত লৈ আহিছে আহিছে ইয়ে জানে আৰু দেই এইটো চাওক যতেই নহওক কিয় আজি এটা ধামাকা হবই আৰু আ কসম কিবা এটা ভাল লাগিছে দেই বাগছে বাগছ ৱাও ইয়ে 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 আ বাকী যিয়ে নহওক জেগাডোখৰচোন কিবা এটা ভাল লগা যেন লাগিছে অ যদুমণি ভাই মানে ৰিক্সাখনৰ বেটেৰী নাই বুলি তুমি কৈছ অকণমান আগতে সেইকাৰণে ৰাস্তাটো অকণমান মানে ওখ চাপৰ আছে আমি দিলোঁ আমি সকলোৱে কাৰণ পাঁচজন আহিছোঁ যিমানেই গধুৰ হ'ব সিমানেই বেটেৰী খাব কাৰণ বেটেৰী বচাই বচাই আমি যাব লাগিব আকৌ ঘূৰি আমি ইয়াতে নামিলো আৰু এইখন দেখা পাইছেনে এইখন হৈছে আমাৰ এলেকাৰ ধৰি লওক আৰ্মি কেম্পৰ এইটো সীমা হয় আৰু ইয়াৰ পৰা ৰাস্তা নাই মানে ৰিক্সাখন ইয়াতে কবাত হব লাগিব আৰু ফাইনেলি আমাৰ জেগা চইচ হৈ গল একদম আগলে যাম ইয়াত আপোনালোকে ভালদৰে দেখা পোৱা নাই এতিয়া আমাৰ ৰিক্সাত যিবোৰ বস্তু আছে মানে খোৱা বোৱা যিবোৰ খাদ্য বস্তু আছে সকলোবোৰ আমি সকলোৱে অকণমান অকণমানকে লৈ গৈ থাকিম আগলৈ মানে এইটো চকীৰ ঠেং হয় এই টেবুলখনৰ ঠেং হয় অলপ দৰকাৰ হ'বতো এইখানে এখন লৈ আহিছোঁ আৰু ঐ যদুমণি কেলে বহি আছে বস্তু ল আমাৰ কেকটো লৈ ল'লে বৰ্মন ভায়ে আৰু ইয়াত বেগত আছে বহুতো বস্তু আছে ইয়াত পানী আছে এই বহুত বস্তু আছে চলাইটো নালাগে চলাইটো খুচুৰা কম হোৱা কাৰণ মানে খুচুৰা ঘূৰাই দিছিলে যে সেইকাৰণে চলাই লৈ আহিলো আৰু বঢ়িয়া এতিয়া আমি গৈ আছো মেইন জেগালৈ নৈখনে চাওকচোন গোটেই গৰা সহায় খতম ৰাস্তাটো কিমান ভিতৰলৈ গৈ আছে ঠাণ্ডাৰ দিনটো ৰ'দটো দিছে যদিও মানে এটা গৰম অনুভৱ নাই হোৱা আৰু এইখিনিতে আপোনালোক সকলোলৈকে বহুত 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 বেছি ধন্যবাদ জনাইছো কাৰণ আপোনালোকৰ ছাপৰ্টৰ বাবে আজি এই আকৌ মনোজ ভাই ইউটিউব চেনেলটো 1,00,000 ছাবস্ক্রাইবার সম্পূর্ণ হবলৈ সক্ষম হল সেইবাবে মই এটা কথা কবলৈ বিচাৰিছো আপোনালোকক যে আপোনালোক একো একোটা ছাবস্ক্রাইবার মোৰ বাবে 1,00,000 টকাতকৈ অধিক দামী বাকি যিয়ে হওক যিয়ে নহওক ফাইনেলি আমি এইখিনি ঠাইতেই আমাৰ 100K ছাবস্ক্রাইবারৰ সেলিব্রেট কৰিম বুলি ভাবিছো মই কৈছিলো বিশালক যে এনেকুৱা জেগাত যাম হেনেকুৱা জেগাত যাম বুলি হলেও ই জুজুতা পিন্ধি আহিছে চাওকচোন বাৰু ইমান লেভেল আৰু চপল টপল আমি ইয়াতে খুলি মেলি এতিয়া পানী লৈ যাম চলো চলো দেৰি মত কৰো নেহিতো আন্ধাৰ হৈ যায়গা আন্ধাৰ হৈ যায়গাটো ঠাণ্ডা লাগ যায়গা এতিয়া আমি এই পানীৰ মাজত চেলিব্ৰেট কৰিম ৱা দেখিয়ে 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 আ যাওঁ ভাই আ যাওঁ আ যাওঁ তাতে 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 আ বাছ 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 এতিয়া আমি ইয়াতেই বিন্দাছকে কেকটো কাটিম এই মুটিব যাবলৈ ইমান দূৰ যাব লাগে নেকি ইয়াতে মুটিলে হয় এনেকৈ আপোনালোকে কাক দেখিছে বাৰু কওকচোন কাক দেখিছে আপোনালোকে এনেকৈ নদীৰ মাজত কেক কাটি 100K ছাবস্ক্রাইবারৰ ফূৰ্তি কৰিম আৰু বেছি সময় আমি দেৰি নকৰোঁ কাৰণ আমাৰ মাল ৰেডি আছে ডাইৰেক্ট কাটিলেই হ'ল আৰু ঘছ ঘছ কাটিলেই হ'ল কোনো ধৰণৰ আমি ইয়াত নাম চাম বাৰ্থডে চাৰ্থডে এইবোৰ একো অগৰম বগৰম নাই লিখা জাষ্ট কাটিব লাগে মুখখন মেলিব লাগে আৰু খাব লাগে আপোনালোকক আকৌ এবাৰ বহুত বেছি ধন্যবাদ জনাইছোঁ কাৰণ আপোনালোকৰ বাবেই আজি এই আকৌ মনোজ ভাই এইখিনি অৱস্থালৈ আহি পাবলৈ সক্ষম হৈছে তেনেহ'লে আৰু আমি বেছি সময় নষ্ট নকৰোঁ কেকটো কাটি দিওঁ আৰু নদীৰ মাজত এটা আনকমন ষ্টাইল তেতিয়াহ'লে চুৰু কৰা যাওক অকণমান আঁতৰি দিলে ভাল হয় তহঁতে চাকু ভুল গিয়া নেহি নেহি ভুলা লেটছ গো Hey, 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 hey
পিছফালে থাকিলে কি হব ক্যামেরাম্যান আগে আ যাও দেরি কৰিব নালাগে নদীৰ মাজত কেকটো কাটিলো এতিয়া আমি নদীৰ পাৰলৈ আহি গলো কাৰণ তাত বহিবলৈ অকণমান অসুবিধা হয় যিহেতু পানী আছে আমি নৈৰ পাৰলৈ আহিলো চাওক কি ধুনীয়া দৃশ্য আৰু পাছফালে যিখন ৱাল দেখা পাইছে সেইখন হৈছে একদম খুব ডাঙৰ এখন আৰ্মি কেম্প আঠশ পুৰা মাটি হয়নে আঠশ পুৰা নে আঠশ বিঘা আছিলে আঠশ পুৰা মাটি মানে আগৰি আছে আৰ্মি কেম্পটো বাৰু সেইবোৰ কথা বাদ দিছো এতিয়া আমি চাহ পানীও আনিছো চাহ পানী খাম কেকো খাম বিস্কুট খাম একদম মানে পেটটো আজি ফুলি ফাটি যাব আৰু ইমান বস্তু মেনেজ কৰিলো কিন্তু চাওকচোন চাহ পানী আনিছিলো মানে লাল চাহ কিন্তু গিলাচ পাহৰি থাকিলো এতিয়া উপায় নাই পানী বটল আছিলে দুটা সেই দুটাকে কাটি মেলি ইয়াতে এতিয়া খাব লাগিব আৰু মজা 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 গিলাচ নহ'লে কি কৰোঁ উপায় নাই কিন্তু আমি মানুহ আছোঁ পাঁচটা এতিয়া গিলাচ হৈ গ'ল চাৰিটা এটা কমতি হ'ল আৰু উপায় নাই ক'তো খাব নোৱাৰি এতিয়া পেলনীয়া চেলনীয়া পেলনীয়া চেলনীয়া ডিছপজেলো বিচাৰি নাপায় নহয় ইয়াত লাল নহয় আকৌ খাব লাগে একদম চেচ কৰি লাল চাহ চাহ পানী তাহ পানী সকলো খোৱা হৈ গ'ল মানে যি আনিছিলো সকলো খালো আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছো আৰু কিন্তু এইখিনিতে এটা ঘোষণা কৰি থওঁ যে 100,000 ছাবস্ক্ৰাইবাৰ মানে আমাৰ এই আকৌ মনোজ ভাই ইউটিউব চেনেলটোত 100,000 ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হোৱাৰ বাবে এটা খুব ধুনীয়া ভিডিঅ' আপোনালোকলৈ আগবঢ়াম বুলি ভাবিছোঁ হয়তো ভিডিঅ'টো এসপ্তাহ 10 দিনমানৰ ভিতৰত আহি যাব 100K স্পেচিয়েল ভিডিঅ' খুব বেছি এটা চাবলগীয়া ভিডিঅ' বা খুব বেছি এটা সুন্দৰ ভিডিঅ' আগবঢ়াম আপোনালোকলৈ ধৈৰ্য মাথোঁ এসপ্তাহ বা 10 দিন